এখন আছে তো 2020 এখন ভিএক্সআই প্লাস টপ মডেল না ভিএক্সআই প্লাস টপ মডেল নেক্সট আছে এখন আছে এলটো ভিএক্সআই প্লাস টপ মডেল এটা বাম্বাটো মাম্বাই কাও জেনে পেন্টত আছে এখন রানিং আছে 47000 এখন 70000 দিলে উলাই যাব 70000 দিলে 70000 দিলে এখন পাই যাব এলটো আপলোড যাব পারিব ফাইনান্স কৰি লৈ যাব পাৰিব ঠিক আছে নমস্কাৰ মই গিৰিন্দ্ৰ আজি পুনৰ আহিছোঁ মই কৃষিকা মটৰ্ছ বিশ্বনাথ চাৰিআলিৰ আপোনালোকে পাৰ হৈ চতিয়াতে এই শ্ব'ৰুমটো পাই যাব বহুত ল' বাজেটৰ গাড়ী আছে আপোনালোকে গাড়ী কালেকশ্যন দেখাই পাইছে বহুতকেইখন গাড়ী ইয়াতে এভেইলেবল আছে আপোনালোকে যদি ল' বাজেটৰ গাড়ী বিচাৰি আছে 1-1.5 লাখ টকাৰ পৰা যদি আপুনি গাড়ী বিচাৰি আছে ভিডিঅ'টো শেষলৈকে চাব এখন এখন গাড়ী মই আপোনালোক ডিটেইলছত জনাবলৈ চেষ্টা কৰিম দেৰি নকৰোঁ মই আপোনালোকক অনাৰক চিনাকি কৰি দিছোঁ নৱদা আছে নৱদা ভালে আছে ভালে ঠিক আছে নৱদা এড্ৰেছটো কৈ দিয়কচোন আমাৰ এইটো চতিয়া পৰে চতিয়া ন চতিয়া কৃষিকা মটৰ্ছ বিশ্বনাথ ডিষ্ট্ৰিক্ট বিশ্বনাথ চাৰিআলিৰ পৰা যদি আহে বিশ্বনাথ চাৰিআলি টাউনৰ পৰা আমাৰ ডিলাৰলৈ 12 কিলোমিটাৰমান হয় 12 কিলোমিটাৰমান মানে তেজপুৰ চাইডে আহিব লাগিব পশ্চিম দিশত আৰু তেজপুৰ ফালৰ পৰা যদি আহে জামুগুৰি পাৰ হৈ চতিয়া থানাৰ পৰা 100 মিটাৰমান আগত আহিলে মানে পাই যাব ন আমাৰ ডিলাৰ পাই যাব ঠিক আছে ষ্টাৰ্টিং কিমানৰ পৰা আছে আজি ষ্টাৰ্টিং আজি আছে আমাৰ 1.5 লাখৰ পৰা আছে 1.5 লাখৰ পৰা ষ্টাৰ্টিং আছে ঠিক আছে আপোনালোকে গমেই পালে কিমান ল' বাজেটৰ পৰা গাড়ী আছে দেৰি নকৰোঁ চাৰিটাৰে নতুন লগোৱা আছে কিমান লগাইছে গাড়ী দাম এখনৰ দাম লগাইছো 4 লাখ কিমান চলিছে এখন চলিছে 70000 ন তো ফাইনেন্স হ'ব নে নবদে ফাইনেন্স হৈ যাব ফাইনেন্স এভেইলেবল হৈ যাব ন কিমান দিব লাগিব এখন 30% 20% 25% দিলে ওলাই যাব 25% দিলে ওলাই যাব ইণ্টেৰিয়ৰ লুকছ আপোনালোকে চাওক বহুত ধুনীয়া হৈ আছে আপোনালোকে এল চি ডি স্ক্ৰীণ আপোনালোকে এক্সট্ৰাকৈ লগোৱা আছে দেখাই পাইছে তো আপোনালোকে যদি ল'ম বুলি ভাবিছে নাম্বাৰ শ্ব' কৰাই দিছোঁ আপোনালোকে সেই নাম্বাৰত কণ্টেক্ট কৰিলে আপোনালোকে ইয়াতে আহি এখন গাড়ী ল'ব পাৰিব নবদে নেক্সট কি চাওঁ নেক্সট আছে কেটেন অল্ড মডেল কেটেন কওক অল্ড মডেল কেটেন আছে 2013 চনৰ এখন চাই ল'ব পাৰে এখন আপোনাৰ ৰানিং আছে 72000 তো আপোনাৰ কিমান লগাইছে দাম ইয়াৰ দাম লগাইছোঁ 2,10,000 2,10,000 ন 2,10,000 সম্পূৰ্ণ গাড়ী আপোনালোকে এবাৰ চাওক এল্ট' অল্ড লুকছৰ আপোনালোকে কেটেন এলেক্সাই মডেলত আছে সম্পূৰ্ণ গাড়ী আপোনালোকে এবাৰ চাওক মই আপোনালোকক সম্পূৰ্ণ গাড়ীখন এবাৰ দেখাই দিছোঁ চাওক আপোনালোকে ইণ্টেৰিয়ৰ লুক ধুনীয়া হৈ আছে যদি আপোনালোকে ল'ম বুলি ভাবিছে কণ্টেক্ট কৰক নৱদা ফাইনেন্স হ'ব নে এখন ফাইনেন্স হৈ যাব ফাইনেন্স এখন ফাইনেন্স হৈ যাব নেকি এখনো হৈ যাব ফাইনেন্স কিমান দিবলৈ 50% দিব লাগিব ন এখন থাৰ্টি পাৰ্চেণ্ট দিলে ওলাই যাব 30% দিলে এখন লৈ যাব ন 30% দিলে ওলাই ঠিক আছে নেক্সট নৱদা চেণ্ট্ৰ নেক্সট আছে চেণ্ট্ৰ হয় চেণ্ট্ৰ আছে 51000 ৰানিং আছে এখনৰ প্ৰাইচটো ৰাখিছোঁ 150 1.5 লাখ টকা 1.5 লাখ টকা অলপ চলপ কমিব ন অলপ কম বেছ হয়তো হ'বই বাৰু ঠিক আছে নৱদা অলপ আপোনাৰ অই অকণমান এখন আছে এইটো হৈ যাব এইটো আমি ঠিক কৰি দিম ঠিক কৰি দিব ন মানে কাষ্টমাৰে চাই লওক সেইকাৰণে আগতে বনাই থোৱা নাই কাষ্টমাৰে এখন চাই লওক ইণ্টেৰিয়ৰ লুক চাওক চেণ্ট্ৰ 1.5 লাখ টকা নৱদা কমিবনে কোনটো মডেল আছিল এখন ইয়ন আছে 13 চনৰ হয় 13 চনৰ ন 13 চনৰ ঠিক আছে ফাইনেন্স নহ'ব ফাইনেন্স হৈ যাব এখন ফাইনেন্স হৈ যাব এখনো ফাইনেন্স হৈ যাব 50% দিব লাগিব ন 50% 40% ওলাই যাব ঠিক আছে নৱদা নেক্সট আপোনাৰ নেক্সট আছে এল্ট' এলেক্সাই 800 এইখন আছে 2018 চনৰ এইখনৰ প্ৰাইচ ৰাখিছোঁ 320 তো অৰিজিনেল পেণ্টত আছেনে অৰিজিনেল পেণ্টত আছে তো সম্পূৰ্ণ গাড়ী আপোনালোকে চাওক শোণিতপুৰ ষ্টেচনত আপোনালোকে পাব ফাইনেন্সটো হৈ যাব ফাইনেন্স হৈ যাব কিমান চলিছে গাড়ীখন এখন চলিছে 61 তো আপোনালোকে ইণ্টেৰিয়ৰ লুক চাওক 61 চলিছে মাত্ৰ যদি আপোনালোকে ল'ম বুলি ভাবিছে ল'ব পাৰিব যদি ফাইনেন্স কৰে 1 লাখমান দিলে আহি যাব আহি যাব ওলাই যাব ঠিক আছে তো আপোনালোকে এল্ট'খনৰ ডিটেইলছত গম পালে নেক্সট আপোনাৰ আৰু এখন এল্ট' নেক্সট এখন আছে এল্ট' 2020 এখন ভিএক্সআই প্লাছ টপ মডেল ন ভিএক্সআই প্লাছ টপ মডেল এখনৰ দাম ৰাখিছোঁ 380 তো সম্পূৰ্ণ গাড়ী আপোনালোকক মই এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ যদি আপোনালোকে এল্ট' বিচাৰি আছে ইয়াতে আপোনালোকে টপ মডেলত ইয়াতে এভেইলেবল আছে আপোনালোকে সম্পূৰ্ণ গাড়ীখন এবাৰ চাওক অৰিজিনেল পেণ্টত আছেনে গাড়ী অৰিজিনেল পেণ্টত আছে আপোনালোকে চাওক
ইন্টেরিয়র লুকস আপনার মানে এবার দেখাই লোলে চেষ্টা করেছো। টপ মডেল যেহেতু কোম্পানি ফিটে এল সি ডি আপনাদের পাই যাব, সম্পূর্ণ গাড়ি আপনাদের দেখার পেলে ফাইন্যান্সটা হয়ে যাব, ফাইন্যান্স হয়ে যাব। ঠিক আছে, নেক্সট আর একটা ইয়ন আছে কোক, নেক্সট এটা একটা ইয়ন আছে, নেক্সট ইয়ন আছে কোক, এটা ইয়ন আছে 14 চনৰ ইয়ন আছে। এখনৰ দাম রাখিছো 180, 1,80,000 রানিং আছে, এখনৰ 70,000 রানিং আছে, 70,000 রানিং হয়। ঠিক আছে, তো ইয়ন দুখন ইয়ন এতিয়ালৈকে আপোনালোকে দেখা পালে ফাইনেন্সটো হৈ যাব, ফাইনেন্স হৈ যাব। ঠিক আছে, নেক্সট আপোনাৰ, নেক্সট আছে এখন, এখন আছে এলটো, এলটো ভিএক্সআই প্লাস টপ মডেল, এটা বাম্পাৰ টু বাম্পাৰ কাৰ জেনা পেইণ্টত আছে, এখন রানিং আছে 47,000 হয়। এখনের দাম রাখিছো তেনেকে 380,000 380,000 ন, 380,000। ঠিক আছে, সম্পূর্ণ গাড়ি আপনাদের এবার চাই লোক, কোনটো মডেল আছে এটো, এখন ভিএক্সআই প্লাস টপ মডেল ন, টপ মডেল। ইন্টেরিয়র লুকস আপনাদের চাও, এলটো আপনাদের আজি বেশি দেখা পাইছে, লো বাজেটত এলটো আপনাদের পাই যাব, এতে ইন্টেরিয়র লুকস আপনাদের দেখাই পাইছে। ফাইন্যান্স যদি করেন অবরা কিমান দিব লাগিব, এখন 70,000 দিলে ওলাই যাব, 70,000 দিলে, 70,000 দিলে এখন পাই যাব, এলটো লৈ যাব পারিব, ফাইন্যান্স কৰি লৈ যাব, ফাইন্যান্স কৰি লৈ যাব পাৰিব। ঠিক আছে, নেক্সট, নেক্সট আছে এখন, এখন আছে এলটো, এলটো মৰিগাঁও ৰেজিষ্ট্ৰেশ্যন, মৰিগাঁও ৰেজিষ্ট্ৰেশ্যন, এখন ষোল্ল চনৰ, এখনৰ ৰানিং আছে 61, এখন আপুনি তেনেকে আপোনাৰ 70,000 এখন লৈ যাব পাৰিব, ফাইন্যান্স কৰি 70,000 টকা দিলে এখনো ফাইন্যান্স কৰি লৈ যাব পাৰিব। দাম কিমান আছে, দাম ৰাখিছো এখনৰ 3,00,000, 3,00,000 ত্ৰিশিকা মটৰ্ছ বিশ্বনাথ চাৰিআলি চতিয়াত আপোনালোকে পাই যাব, সম্পূৰ্ণ গাড়ী আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিলোঁ। টায়াৰ আপোনালোকে চাওক, আপোনালোকে 90% গ্ৰুপত পাব আপোনালোকৰ সম্পূৰ্ণ গাড়ীখন দেখাই পালে। আৰু কালেকশ্যন আছে নহয় পৰা, আৰু বৰ্তমান কালেকশ্যন আছে, কিন্তু ইয়াত ৰাখিবলৈ জেগা নাই কাৰণে ইয়াত অনা নাই, হয় হয়, আৰু কালেকশ্যন আছে, আৰু কালেকশ্যন আছে ন। তো নবদা, ফাইনেন্স অল অভাৰ অসম হ'বনে? অঁ, অল অসম ফাইনেন্স হ'ব, অল অভাৰ অসম হৈ যাব ন, অল অভাৰ। ফাইনেন্স কৰোঁতে কিমান দিনমান টাইম লয়? ফাইনেন্স যদি সব ডকুমেণ্টছ ক্লিয়াৰ থাকে তেতিয়া 2-3 দিনত ওলাই যায়, ওচৰ হ'লে 2 দিনত ওলাই যায়, আঁতৰ হ'লে 3 দিনমান লাগে। এনেকুৱা নেকি যে অকল ছাৰ্ভিচ হোল্ডাৰহে ফাইনেন্স? অঁ, নাই, চবেই ল'ব পাৰিব, যিকোনো চিভিল ভাল থাকিলে হয় প্ৰত্যেকে ল'ব পাৰিব, ল'ব পাৰিব ন। তো গাড়ী ইঞ্জিনৰ ৱাৰেণ্টি গেৰেণ্টি? অঁ, ইঞ্জিনৰ ছমাহৰতো ৱাৰেণ্টি পাব, কিহৰ কিহৰ থাকে? ইঞ্জিনৰ থাকিব, ছমাহৰ ৱাৰেণ্টি থাকিব, হয়, ইঞ্জিন আৰু গিয়াৰ বক্স, গিয়াৰবক্স। ঠিক আছে, ডকুমেণ্টেশ্যন ট্ৰান্সফাৰ কৰি দিয়েনে? ট্ৰেন্সফাৰ কৰি দিওঁ, ট্ৰেন্সফাৰ চব আমি কৰি দিওঁ, ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰেন্সফাৰ এইখিনি আমি কৰি দিওঁ, পাৰিব ন। কিবা আপোনাৰ গাড়ী কিনাৰ লগে লগে সেইবোৰ আপডেট কৰি দিয়ে, আপডেট পাব সেইটো। ঠিক আছে, তো আপোনালোকে দাদাৰ পৰা শুনাই পালে, তো বন্ধ দিন কোনদিনা থাকে? বন্ধ আমাৰ নাথাকে, আমাৰ 7 দিনে সপ্তাহত 7 দিনে খোলা থাকে, 7 দিনে খোলা থাকে ন, 7 দিনে। তো নবদা, ভিডিঅ'ৰ শেষত কিবা ক'ব? ভিডিঅ'ৰ শেষত আহক, আমাৰ ইয়াত একবাৰ ভিজিট দি যাওক, চাই যাওক, নিজে চাই লওক গাড়ীখন কেনেকুৱা আছে, নিজে পচন্দ কৰি লৈ যাওক, হয় হয়। তাতে আপোনাৰ আপোনাৰ যদি ভিডিঅ' চাই যদি আহে, হয়, তাতেতো কিবা এটা কম বেছ হ'বই, আপোনাৰ ভিডিঅ' চাই আহিব যদি আপোনাৰ, সেইটো খাতিৰত আমি 5,000 এটা মানে কমাই দিমেই, অন টেবুল কমাৰ পিছতো মোৰ কথা ক'লে 5,000 এটা কমাই দিমেই। ঠিক আছে, তো নবদা, ব্যস্ততাৰ মাজত মোক মাতিলে ন, ইমানখিনি সময় ল'লোঁ, বহুত বহুত ধন্যবাদ, তোমালৈও ধন্যবাদ থাকিল, হয়। ঠিক আছে, আপোনালোকে গাড়ীসমূহ ডিটেইলছত গম পালে, এখন এখন গাড়ী মই আপোনালোকক ডিটেইলছত জনাবলৈ চেষ্টা কৰিলোঁ। এলটো গাড়ী বহুতে ভাল পায়, বহুতে ল'ব বিচাৰে, ইয়াতে এভেইলেবল আছে, ত্ৰিশিকা মটৰ্ছ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ চতিয়াত এই শ্ব'ৰুমটো আছে, আপোনালোকক দাদাই কৈছিলে, গাড়ী ডিটেইলছত আপোনালোকক আমি দুজনে মিলি জনাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব, যিহেতু লো বাজেটৰ গাড়ী বহুতে বিচাৰি থাকে, ইয়াতে এভেইলেবল আছে। তো যদি আপুনি মোৰ ভিডিঅ'টো ফেচবুক পেজত প্ৰথম চাই আছে, পেজটো ফ'ল' কৰিব, আৰু যদি ইউটিউব চেনেলত চাই আছে, ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নতুন বেল টিপি অল কৰি ৰাখিব, আৰু যদি কণ্টেক্ট কৰিম বুলি ভাবিছে, ইয়াতে স্ক্ৰীণত নাম্বাৰ শ্ব' কৰাই দিছোঁ আপোনালোকৰ সুবিধাৰ বাবে, নাম্বাৰত ফোন কৰি আপোনালোকে ইয়ালৈ আহি এখন গাড়ী অতি সহজতে লৈ যাব পাৰিব।